हेलो व्यूवर्स की खबर आपनालोकर बाबे मय लै आइछो जे एटा स्पेशियल चिकेन रेसिपी एटु होइसे स्टिक चिकेन रेसिपी बहुत बेसी सिंपल आरो इजी होय तार बाबे आमा की लागे आरो केने दरे करे बनाउ आमी सामाहक ए फेले मांखखिनि मय धुनिया कय धुइ ललु मय किन्तु निमहनधि एको हना नाय लगत नहरु आदा ভাল দৰে পেষ্ট বনাই লৈছো এই ফেলে আমাৰ মছলাত আছে জিৰা ধনিয়া লং ইলাচিৰ গুৰি ৰঙা জলকীয়াৰ গুৰি কনফ্লৰ হালধি নিমখ আৰু জালুকৰ গুৰি আৰু আমাৰ এফালে আছে দৈ দুচামুচ এতিয়া আমি মাংখখিনি অকণমান বইল কৰি লব লাগিব আৰু লগত মই দিছো অকণমান নিমখ এই মাংখখিনি মই 15 মিনিটৰ কাৰণে বইল কৰি লৈছো এতিয়া আমাৰ মাংখখিনি ধুনিয়াকৈ বইল হৈ গৈছে এতিয়া মই দৈখিনি ললো আৰু খুব ধুনিয়াকৈ ফেটি লৈছো যাতে কোনো গুটি গুটি হৈ নাথাকে এতিয়া মই ইয়াত পিছি ৰখা নহৰু আদাখিনি দি দিম নহৰু আদাখিনি দিয়াৰ পিছত এইখিনি ভালদৰে ইয়াৰ লগত মিক্স কৰি লব লাগিব এতিয়া আমাৰ এইখিনি মিক্স কৰা হৈ গৈছে ইয়াত এতিয়া মই দিম কনফ্লোৰ আৰু কনফ্লোৰখিনি দিয়াৰ পিছত মই খুব ধুনিয়াকৈ মিক্স কৰি লব লাগিব যাতে কনফ্লোৰৰ গুটি গুটিখিনি নাথাকে আৰু ভালদৰে মিলি যায় দৈখিনিৰ লগত এতিয়া আমাৰ এখিনি হৈ গৈছে এতিয়া মই ইয়াত অকণমান হালধি নিমখ দিম আৰু লগত দিম জালুকৰ গুৰিখিনি এখিনি দিয়াৰ পিছত মই ভালদৰে মিক্স কৰি লব লাগিব গুটে মছলাখিনি মই একেলগে দিয়া নাই একেলগে দিলে ভালদৰে মিক্স নহব পাৰে হেহে মই এটা এটা কৈ দি গৈছো আৰু প্ৰতিবাৰতে ভালদৰে কৰি মিহলি কৰি গৈছো এতিয়া মই ইয়াত অকণমান গৰম মছলা দি দিছো আৰু লগত দিছো ৰঙা জলকীয়াৰ গুৰি এইখিনি দিয়াৰ পিছত মই ভালদৰে মিক্স কৰি লব লাগিব এইখিনি হৈ যোৱাৰ পিছত ইয়াত অকণমান ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে মই ৰেড কালাৰৰ ফুড কালাৰটো ব্যৱহাৰ কৰিম ইয়াত ফুড কালাৰটো দিলে মাংসৰ কালাৰটো বহুত বেছি ধুনিয়া হয় এয়া দেখিছে মই ফুড কালাৰ দিছোঁ দেখাত বহুত বেছি ধুনিয়া হৈছে ইয়াত এতিয়া মই মাংসখিনি দি দিম আৰু মাংসখিনি দিয়াৰ পিছত মই এইখিনি দুঘণ্টামানৰ কাৰণে মেৰিনেট হ'বৰ কাৰণে ৰাখিব লাগিব মাংসখিনিৰ লগত বেটাৰটো বহুত ধুনীয়াকৈ মিক্স কৰি দিব আপোনালোকে হাতেৰেও সানিব পাৰে এতিয়া মোৰ এইখিনি সানি লোৱা হৈ গৈছে আৰু মই দুঘণ্টাৰ কাৰণে ৰাখি থ'ম এতিয়া আমাৰ দুঘণ্টা হৈ গৈছে আৰু এয়া আমাৰ মাংসখিনি ৰেডি হৈ গৈছে আৰু এইফালে আমি এয়া লৈছোঁ ষ্টিক কেইডাল আৰু ষ্টিক কেইডালত মই লাহে লাহে কৰি মাংসকেইপিচ সোমোৱাই যাম লাহে লাহে কৰি সোমোৱাব নহ'লে মাংসকেইডোখৰ এৰাই যাব পাৰে আৰু ষ্টিক ব্যৱহাৰ নকৰিলেও কোনো কথা নাই আপোনালোকে ফ্ৰাই পেনত এনেদৰে ফ্ৰাই কৰিব পাৰে ষ্টিক দিলে দেখাত ভাল লাগে আৰু খাবলৈ কিবা এটা বেলেগ টেষ্ট পোৱা যায় এনেদৰে মই লাহে লাহে গোটেইকেইটা পিচ ৰেডি কৰি ললোঁ আৰু ষ্টিকত ভৰাই আৰু এতিয়া আমি এইকেইটা ফ্ৰাই কৰিম এতিয়া মই অকণমান অইল দিলোঁ অইল দিয়াৰ পিছত মই এই ষ্টিককেইটা দি দিছোঁ 15 মিনিটমানৰ কাৰণে লো ফ্লেমত ফ্ৰাই কৰিম এয়া দেখিছে মই ছাইডৰ পৰা অইলখিনি ইয়াৰ ওপৰত দি দিছোঁ আৰু আমি নেক্সট ছাইডৰ কাৰণে টাৰ্ণ কৰিছোঁ এটা ধুনীয়া এটা কালাৰ আহিছে ওপৰৰ পৰা যিহেতু মাংসখিনি সিজিয়ে আছে সেয়েহে বেছিকৈ সিজোৱাৰো কোনো প্ৰয়োজন নাই এটা ধুনীয়া কালাৰ আহি গ'ল আৰু আমাৰ এতিয়া মাংসখিনি ৰেডি হৈ গ'ল
ই খাবলৈ বহুত বেছি টেষ্টি হয় আৰু এটা ইউনিক টেষ্ট পোৱা যায় ইয়াৰ মাজত। সদায় আৰু কিমান কাৰী গ্ৰেভি খাব সেয়েহে আপোনালোকৰ বাবে মই লৈ আহিছোঁ এই টেষ্টি চিকেন ৰেচিপিটো। আপোনালোকে সকলোৱে ট্ৰাই কৰিব এবাৰ ঘৰত আৰু কেনেকুৱা পালে মোক জনাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।